মৰমৰ ছাত্ৰ ছাত্ৰীসকল দশম শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। আমি তোমালোকৰ লগত আলোচনা কৰি আছিলোঁ ইতিমধ্যে তোমালোকৰ পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈ থকা অৰণ্য যাত্ৰা নামৰ পাঠটিৰ বিষয়ে। ইতিমধ্যে আমি কেইবাটাও খণ্ড এই পাঠটিৰ কথা আলোচনা কৰিলোঁ কেইবাটাও খণ্ডত, আৰু আজি আমি চতুৰ্থ খণ্ডত উপনীত হৈছোঁহি। আৰু এই খণ্ডত আমি পূৰ্ব পাঠত কি পঢ়িছিলোঁ তাৰ বিষয়ে বা পূৰ্বৰ পাঠাংশত আমি কি পঢ়িছিলোঁ সেই বিষয়ে অকণমান আমি চাই লওঁ। আমি পাইছিলোঁ যে আগপিছ নুশুনাকৈ যিকোনো কাম কৰিলে যে মানুহ বিপদত পৰিব লাগে, আমি তাৰ প্ৰমাণ পাইছিলোঁ পল, আফতাব আৰু কৌৰৱৰ কৰ্মকাণ্ডত। যিহেতু তেওঁলোকে এখন বিললৈ মনে মনে শিক্ষকক নজনোৱাকৈ গুচি গৈছিল আৰু তাত এখন নাৱত উঠি কিদৰে তেওঁলোকে বিপদৰ সন্মুখীন হৈছিল আমি পাইছিলোঁ, আৰু কেইজনীমান মাছমৰীয়া ছোৱালীয়ে কেনেকৈ সেই বিপদৰ পৰা তেওঁলোকক উদ্ধাৰ কৰিছিল সেই কথাটো আমি পাইছোঁ। আৰু আমি পাইছিলোঁ যে কি হৈছিল, পলহত যেতিয়া উলটি আহিছিল, উলটি অহাৰ পাছত শিক্ষকে কি কৰিছিল, তেওঁলোকক গালি গালাজ কৰা নাছিল, বৰঞ্চ তেওঁলোকক গাখীৰ খাবলৈ দিছিল আৰু মৰম কৰিছিল। কাৰণ শিক্ষকসকলে জানিছিল যে উচিত সময়তহে উচিত কথা কোৱা উচিত, আৰু সেইকাৰণে তেওঁলোকে সিহঁতক গালি গালাজ কৰা নাছিল। আমি ইমানখিনিলৈকে পূৰ্বৰ পাঠাংশত বা আমাৰ আগৰ যিটো খণ্ড আমি তাত পাই আহিছোঁ। আৰু এতিয়া পিছৰ অংশত কি আছে বা কি ঘটনাৰ সন্মুখীন হ'ম আমি, বা কি ঘটনা জানিবলৈ পাম, কি কথা আমি জানিবলৈ পাম, আগবাঢ়ি যাওঁ আহাচোন। এতিয়া আমি পালোঁ ইমানখিনিলৈকে। তাৰ পাছৰ কথাটো কি হ'ল, নিশা ভাত এইটো সিদ্ধান্ত হ'ল যে পল, আফতাব আৰু কৌৰৱে ফুৰিবলৈ যাব নালাগে, বাকীখিনি যাব। বৰ্তমানৰ শাস্তি হিচাপে তেওঁলোকক সেইটোৱে দিয়া হ'ল। আৰু নিশা ভাত খোৱাৰ ঠিক আগে আগে দুখন বাছৰ পৰা হুলস্থুলকৈ ছাত্ৰ ছাত্ৰীবোৰ নামিল। সিহঁতৰ মনত বৰ ফূৰ্তি। ককায়েক পলৰ বাবে কিন্তু পাহিৰ মনটো বেয়া লাগি আছে। ঘটনাটো শুনাৰ পাছৰে পৰা তাইৰ মনটোত কি হ'ল, এটা অজান আশংকাই ক্ৰিয়া কৰি আছে যে যদি পলহত পানীত ডুবি মৰিলহেঁতেন তেতিয়া কি হ'লহেঁতেন, তেনেকুৱা ধৰণৰ আশংকা। আৰু গাঁৱত তেওঁলোকে এখন ধুনীয়া গাঁও দেখিলে, আৰু পল, আফতাবহঁতে সেই গাঁওখন দেখিবলৈ নেপালে। সেই কথাটোৰে তাইক মনত দুখ দিছে, পাহিৰ মনত। আৰু গাঁৱত সকলোৱে জলপান খালে, নাচিলে আৰু ফূৰ্তি কৰিলে। তাৰপাছত কি হ'ল, ককায়েকহঁত কিন্তু এই কথাবিলাকৰ পৰা বঞ্চিত হ'ল। নিশা ভাত খোৱাৰ পৰত এখন সভা বহিল। এই সভাখনত দলপতি, যিহেতু দলটোৰ দলপতি হাজৰিকা ছাৰে কি কৰিলে, গুৰুত্বপূৰ্ণ কিছুমান কথা তেওঁলোকৰ আগত উপস্থাপন কৰিছে। চাবা, আজি আমি সকলোৱে বৰ আনন্দ কৰিলোঁ, যদিও অতি দুখৰ বিষয় বা দুখৰ খবৰ এটাও তোমালোকক দিব খুজিছোঁ। আজি আমাৰ মৰমৰ 3জন ছাত্ৰই আমাক অৱমাননা কৰাই নহয়, আমাৰ বিদ্যালয়খন বদনামৰ পৰা কথমপিহে ৰক্ষা পৰিছে বুলি কৈছে। আৰু ইয়াৰ ফলত কাইলৈ যি অৰণ্য দৰ্শন কাৰ্যসূচী আছিল সেয়া বাতিল কৰিব খুজিছোঁ। আমি সকলো কাইলৈ উভতি যামগৈ, কাৰণ ছাত্ৰ ছাত্ৰীৰ দলটোক লৈ ঘূৰি ফুৰিবলৈ কেৱল আমি শিক্ষকসকল দায়িত্বশীল হ'লেই নহ'ব, তোমালোকক সুস্থ শৰীৰেৰে উভতাই নিয়াটো এতিয়া আমাৰ প্ৰধান কৰ্তব্য। হয়, এটা ভ্ৰমণ কাৰ্যসূচীত কি হয়, তোমালোকৰ হয়তো বহুত অভিজ্ঞতা আছে যে কিছুমান ল'ৰা ছোৱালীয়ে বহুত হুলস্থুল কৰে বা বিপদৰ সন্মুখীন হ'বলগীয়া অৱস্থা এটা হয়, তেতিয়া শিক্ষকসকলৰ বিপদ হয়। স্কুলখনৰ সদনাম বদনামৰ কথা এটাও ছাত্ৰ ছাত্ৰীসকলৰ লগত জড়িত হৈ থাকে। আৰু সেইকাৰণে হাজৰিকা ছাৰে কৈছে যে আমি ভ্ৰমণ কাৰ্যসূচী বাতিল কৰিব লাগিব। কিন্তু সেইখিনি সময়তে সকলো এটা পৰিৱেশটো কেনেকুৱা হৈছে, এটা নিজম পৰিৱেশৰ সৃষ্টি হৈছে। কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু ভ্ৰমণ কৰিবলৈ আহিছে, তেওঁলোকে নাপাম বুলি তেওঁলোকৰ মনত এটা উৎকণ্ঠাৰ সৃষ্টি হৈছে। তাৰপিছত কি হৈছে, কাৰো মুখত মাত নাইকিয়া অৱস্থা হৈছে, আৰু পল, আফতাবহঁতলৈ সকলোৱে খঙেৰে চাইছে। কাৰণ সকলো যত পুতৰ ঘাই তেওঁলোক বুলিয়ে ভাবিব পাৰি। কাৰণ সিহঁতৰ দ্বাৰা যি কৰ্ম হ'ল বা তেওঁলোকে শিক্ষকৰ কথা অৱমাননা কৰি গুচি গ'ল, সেই কামটোৰ পৰাই তেওঁলোকৰ ভ্ৰমণ কাৰ্যসূচী বাতিল হ'ব বুলি ছাৰে ঘোষণা কৰিছে। সেই কথাটো তেওঁলোকৰ মনত দুখ দিছে। আৰু সেইখিনি সময়তে পাহিয়ে কৈছে যে ছাৰ, আমি এই সকলো কথাৰ কাৰণে আমি দুখিত, কিন্তু কেইজনমান ছাত্ৰৰ কাৰণে কি কৰিব নালাগে বুলি কৈছে, যে সকলোৰে ভ্ৰমণ কাৰ্যসূচী কেতিয়াও বাতিল কৰিব নালাগে। আৰু পাহিৰ কথাত সকলোৱে হয়ভৰ দিছে। আৰু তেনেতে কিন্তু পলে কি কৈছে, ছাৰ আমাক ক্ষমা কৰি দিয়ক, আমাক যি শাস্তি দিয়ে দিয়ক, আমাৰ বাবে এই যাত্ৰাটো কি বুলি কৈছে, অসফল হ'ল বুলি যাতে আমি বদনাম নাপাওঁ, সেইকাৰণে আপোনালোকে আমাক সহায় কৰক। ছাৰক কি কৰিছে, কাইলৈ কাজিৰঙা অৰণ্য দৰ্শনলৈ লৈ যাওক বুলি সকলোকে অনুৰোধ কৰিছে। আমি যি বেয়া কাম কৰিলোঁ তাৰ বাবে আমাক এৰি যোৱাটোতকৈ ডাঙৰ শাস্তি হ'ব লাগে।
তেতিয়া কৈছে যে আমাক এৰি যাওক, সেইটোৱে আমাৰ শাস্তি হ'ব। সকলো নীৰৱ হৈ পৰিছে পুনৰ। ছাৰ বাইদেৱে কি ফুচফুচাই কিবা এটা আলোচনা কৰিলে, তাৰ পাছত কৈছে যে তোমালোকে ভাত খাই লোৱা আৰু তাৰ পাছত আমি আমাৰ সিদ্ধান্তৰ বিষয়ে জনাম। ইতিমধ্যে সকলোৱে ভাত খাই উঠিল। ভাত খোৱাৰ পিছত পৰিৱেশটো থমথমীয়া এটা পৰিৱেশ বুলি কৈছে। সকলোৱে মনবোৰ বেয়া, যিহেতু ভ্ৰমণ বাতিল হ'ব, তেওঁলোকে ভ্ৰমণ কৰিবলৈ গৈছে। যি আনন্দৰ এটা আৱেগ আছিল তেওঁলোকৰ মনত, সেই আৱেগটো নাইকিয়া হৈ যাব, সেই কথাটো মানে মনটোৱে সকলোকে দুখ দিছে। কোনেও ফূৰ্তি বা হুলস্থুল কৰা নাই। ভাত খোৱাৰ সময়ত কি হৈছে, ভাত খোৱাৰ পাছত সকলোৱে সমবেত হৈ আলহী গৃহৰ বাৰান্দাত, দীঘল বাৰান্দাত সমবেত হৈছে। শিক্ষক শিক্ষয়িত্ৰীসকল আহি গোট খাইছে আৰু কি হৈছে, কিছু সময়ৰ পিছত কি হৈছে, হাজৰিকা ছাৰে কি বুলি ঘোষণা কৰিছে, ইয়াৰ পৰা গৈ তোমালোকে যাত্ৰাৰ অভিজ্ঞতাৰ বিষয়ে এখন ৰচনা লিখিব লাগিব আৰু পল, সৌৰভ আৰু আফতাবে কি কৰিব লাগিব, আজি কৰা বেয়া কামটোৰ বাবে আৰু বিষয় লিখিব লাগিব আৰু প্ৰথম যে মৃত্যুৰ মুখৰ পৰা তেওঁলোক হাৰি আহিল বা ৰক্ষা পৰিল, সেই কথাটোৰ বিষয়ে সেই ৰচনাখনত স্বীকাৰ কৰিব লাগিব। তেতিয়াহে কাইলৈ পুৱাই আমি সকলো দৰ্শন কৰিবলৈ, কাজিৰঙা দৰ্শন কৰিবলৈ যাম বা অৰণ্য দৰ্শন কৰিবলৈ যাম, এনেধৰণে ক'লে। হাজৰিকা ছাৰে তেনেদৰে ঘোষণা কৰাৰ পিছত কি হ'ল, সকলোৱে ফূৰ্তি পালে, ফূৰ্তিত চিঞৰ বাখৰ কৰিছে, হাত চাপৰি বজাইছে আৰু পলেও তেতিয়া স্বীকাৰ কৰিলে যে হয়, আমি ছাৰ ৰচনাখন লিখিম আৰু আমি জীৱনত আমি এনেকুৱা ধৰণৰ কাম কেতিয়াও নকৰোঁ বুলি তেওঁলোকে পণ কৰিছে বা সিদ্ধান্ত লৈছে। আমাকো যাবলৈ দিয়াৰ বাবে বহুত ধন্যবাদ বুলিও পলে কৈছে। শেষ ভালেই, সকলো ভাল। কাজিৰঙা অৰণ্য পৰিভ্ৰমণ কৰি উভতি আহোঁতে দুপৰীয়া হৈছিল। ছাত্ৰ ছাত্ৰীসকল গাড়ীৰে গৈছিল যদিও কিছুমান ছাত্ৰ ছাত্ৰীক ইচ্ছানুযায়ী হাতীৰ পিঠিত উঠি যাবলৈ শিক্ষকসকলে অনুমতি দিলে। হাতীৰ পিঠিত উঠা, স্পৰ্শ কৰা ছাত্ৰ ছাত্ৰীবোৰে হাতীৰ ওচৰলৈ যাবলৈ ভয় কৰাসকলক কি বুলি ক'লে, হাতীৰ গাটো খহটা, পিছে বৰ মৰমীয়াল সুৰেৰে আমাক মৰম কৰিলে। এতিয়া তেওঁলোকে যিহেতু কাজিৰঙা অৰণ্য পৰিভ্ৰমণ কৰিবলৈ যাওঁতে দুপৰীয়া উভতি আহোঁতে দুপৰীয়া সময় হৈছে আৰু ছাত্ৰ ছাত্ৰীসকল কিছুমান গাড়ীৰে গৈছে আৰু কিছুমানে ইচ্ছা অনুযায়ী হাতীৰ পিঠিত উঠিছে, যিসকলে ভয় নকৰে হাতীলৈ, আৰু তেওঁলোকে হাতীলৈ ভয় কৰা ল'ৰা ছোৱালীবিলাকক কৈছে যে হাতী বৰ মৰমীয়াল, সিহঁতে আমাক মৰম কৰে। তেতিয়া কৈছে ৰঞ্জিত হাজৰিকা ছাৰে পুনৰ কৈছে যে কি কৈছে, হাতী কোনোদিনে আমাৰ শত্ৰু নাছিল বা বনৰীয়া যিবিলাক জীৱ জন্তু বা হাতী হওক, বাঘ হওক, সেই থকা ঠাইবিলাক কি হৈছে, মানুহবিলাকে দখল কৰি পেলাইছে। ফলত কি হৈছে, তেওঁলোকৰ থাকিবলৈ ঠাই নোহোৱা হৈছে বা খাবলৈ বস্তু নোহোৱা হৈছে। আৰু সেইকাৰণে বন্যজন্তুৱে মানুহক এনেই বিনা কাৰণতে কিন্তু অপকাৰ কৰিবলৈ নাযায়, কিন্তু এনেকুৱাবিলাক যিবিলাক আমি ধৰা মানুহে সৃষ্টি কৰিছোঁ, যিবিলাক কাৰণ মানে আমি মানুহে সৃষ্টি কৰিছোঁ আৰু সেই কাৰণবিলাকৰ বাবেই অৰণ্য যিহেতু আমি ধ্বংস কৰিছোঁ, সেই কথাবিলাকৰ কাৰণে হাতী হওক, বাঘ হওক, ভালুক হওক, এইবিলাকে কি কৰে, আমাক অপকাৰ কৰিবলৈ বিচাৰে। এনেই কিন্তু বন্যজন্তু হ'লেও তেওঁলোক মৰমীয়ালি কথাটো ইয়াত ক'ব বিচাৰিছে। আমি মানুহে যদি সিহঁতক অপকাৰ কৰোঁ আৰু খং তোলোঁ, তেতিয়া কি হ'ব বুলি কৈছে, আত্মৰক্ষাৰ বাবে সিহঁতি আমাক আক্ৰমণ কৰিব। আৰু বন্যজন্তুক সেইকাৰণে বন্য জীৱ জন্তুক কি কৰিব নালাগে বুলি কৈছে, শত্ৰু বুলি নেভাবিব। এই শিক্ষাটো তেওঁলোকে অৰণ্য এই ভ্ৰমণৰ যোগেদি ৰঞ্জিত ছাৰে তেওঁলোকক দিব বিচাৰিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমাৰ চতুৰ্থাংশৰ এই পাঠাংশ আমি যি আলোচনা কৰিলোঁ, আমি চতুৰ্থ খণ্ড আমাৰ এইটো শেষ হৈছে। আমি পঞ্চম খণ্ডলৈ মই তোমালোকৰ কাষলৈ পুনৰ আহিম। আমি জানিম কিদৰে এই ভ্ৰমণটোৰ পৰা পাহিহঁতে, পলহঁতে, সৌৰভ আফতাবহঁতে কি শিক্ষা পালে আৰু অৰণ্য যাত্ৰাৰ পৰা তেওঁলোকৰ কি লাভ হ'ল, এই কথাখিনি আলোচনা কৰিবলৈ তোমালোকৰ মাজলৈ মই পুনৰ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।